তিনিচুকীয়া জিলাৰ ভিতৰুৱা অঞ্চল কুমচাং চাহ বাগিচাৰ এজন অগ্নিবীৰ। চাহ বাগিচাৰ বায়ু পানী সেৱন কৰি দেশমাতৃৰ সেৱা আগবঢ়োৱাৰ সপোন দেখা এজন চাহ শ্ৰমিকৰ সন্তান হৈছে ৰোহন। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালৰ ৰোহনে কঠোৰ পৰিশ্ৰম, ত্যাগ, প্ৰত্যাৱসায়ৰ বলত নিজৰ সপোন দিঠক কৰিবলৈ সক্ষম হ'ল। ভাৰতীয় সেনাবাহিনীৰ এজন অগ্নিবীৰ হিচাপে লাভ কৰিলে নিযুক্তি, আৰু ইয়াৰ পিছতেই এই আনন্দমুখৰ পৰিৱেশ। তিনিচুকীয়া জিলাখনৰ চাহ শ্ৰমিকৰ সন্তানে দেশমাতৃক সেৱা কৰিবলৈ লাভ কৰাৰ খবৰে ৰোহনৰ লগতে সমগ্ৰ শ্ৰমিক ৰাইজক আনন্দতে আৱেগিক কৰি তুলিলে কুমচাং চাহ বাগিচাত। কুমচাং চাহ বাগিচা অঞ্চলৰ পৰা নিচেই কম বয়সতে ভাৰতীয় সেনাত নিযুক্তি লাভ কৰি দেশমাতৃৰ সেৱা কৰাৰ সুযোগ লাভ কৰিলে এজন কঠোৰ পৰিশ্ৰমী যুৱকে। কুমচাং চাহ বাগিচা অঞ্চলৰ পৰা নিচেই কম বয়সতে ভাৰতীয় সেনাত নিযুক্তি লাভ কৰি দেশমাতৃৰ সেৱা কৰাৰ সুযোগ লাভ কৰিলে এইজন কঠোৰ পৰিশ্ৰমী যুৱকে। বৃহত্তৰ কুমচাং অঞ্চলৰ প্ৰথমগৰাকী আদিবাসী চাহ জনগোষ্ঠীয় যুৱক হিচাপে পৰিগণিত হৈছে সত্য নিযুক্তিপ্ৰাপ্ত ৰোহন বেনিয়াই। ছোৱালীজনীক মই ক'লোঁ যে মই যিমান পইচা পাতি লাগে মই কাম কৰি মই যোগাৰ কৰি দিওঁ। মই ফেক্টৰীত টেম্পলি কাম কৰোঁ, কাম কৰি সেনেকৈ পইচা পাতি যোগাৰ কৰি তেতিয়া ছোৱালীজনীক লগত পঠিয়াই দিওঁ। ক'ত তিনিচুকীয়া, ক'ত ক'ত থানা, মইতো সেইবোৰ একো দেখা নাই, মইতো সেইবোৰ নাজানো, গতিকে তুমিয়ে লৈ যোৱা বুলি। এতিয়া ছোৱালীজনীয়ে লৈ লৈ গ'ল আৰু। প্ৰথম যেতিয়া যোৰহাট মৰিয়ানীক ইণ্টাৰভিউ দিব গৈছিলে তেতিয়া ছোৱালীজনীক লগত পঠিয়াই দিলোঁ মই, যে ল'ৰাটো একো নাজানে, বৰ ভাগৰ টেঙৰ নহয়, কথা পাতিব সিমান নাজানে, তুমি লৈ যোৱা বুলি। তাত ছোৱালীজনীয়ে লৈ কিনে তাত ভাড়া ৰুমত থাকি মেলি তাক ইণ্টাৰভিউ দিওৱালে, দিয়াই সেই এবাৰ কাগজখনে এখন কাগজৰ কাৰণে ঘূৰি আহিলে। তেতিয়া এমাহমান কান্দি থাকিল। তেতিয়া মই তাক বহুত বুজালোঁ যে বেটা আৰু নেকান্দিবি, মই আৰু কাম কৰি কৰি মই তোমাক পইচা যোগাৰ কৰি দিম। তোমাৰ ক'ত পৰীক্ষা হয়, ক'ত ইণ্টাৰভিউ হয়, কি কাগজ লাগে, কি নাই, যিমান পইচা পাতি মই দিম, লাগে ঘৰ দুৱাৰ মোৰ ভঙাত এটা থাকোঁ, তোমাৰ মনৰ আশা মই পূৰা কৰিম বুলি মই সেনেকৈ যোগান দিলোঁ। যোগান দি নেক্সট তাত কলেজ যাব এৰি গৈছিলে। এতিয়া মই ক'লোঁ তোমাৰ মোবাইল নাই নেকি কলেজ যাবলৈ? ঠিক আছে, মই মোবাইল কিনিবলৈ কলেজ পইচা দিম। নালাগে মোক মা, মোবাইল নালাগে, গাড়ী ঘূৰা একো নালাগে, মোক অকল ঝাণ্ডা কাপোৰ লাগে বুলি ক'লে। তাৰপৰা ঝাণ্ডা কাপোৰ ঠিক আছে, মইতো কেনেকৈ দিম, এইটো তোমাৰ ভাগ্য যি আছে সেইটোৱে হ'ব বুলি ক'লোঁ। তাৰপিছত সিমানটো কয় আৰু মুঠতে নেক্সট বাৰ যেতিয়া সুবিধা দিলোঁ, পইচা পাতি দিলোঁ, তেতিয়া নিমাই আহি ভগৱানৰ আশীৰ্বাদত পাছ কৰিলোঁ। মোৰ নাম শ্ৰী ৰোহন বেনিয়া। মোক বহুত ভাল লাগিছে পাই কিনে এনেকৈ চাকৰি, যাতে মোৰ লগৰকেইটাও এনেকৈ পাব লাগে, আৰু গাঁৱৰ এনেকৈ সৰু ল'ৰাকেইটা চব ভাল হ'ব লাগে মানে, আৰু গাঁওখনৰ মানে নামটো উজ্জ্বল কৰিব লাগে গাঁওখনৰ। নলবাৰী এলেকাটোৰ নাম কি? কুমচাং দুই নম্বৰ। আজি কেনেধৰণে প্ৰচেষ্টা হাতত লৈছে, কেনেধৰণে তুমি প্ৰস্তুতি আগবঢ়াইছিলা, প্ৰিপেৰেশ্যন কেনেকৈ কৰিছিলা? প্ৰিপেৰেশ্যন মই এনেকৈ মানে একো এনেকৈ ৰুটিন চুটিন নাছিলে, যেতিয়া মন লাগে তেতিয়া গুচি যাওঁ মই, আৰু এনেকৈ এক্সামৰ টাইমতো গুচি গৈছিলোঁ মই। প্ৰথমতে আপোনাৰ মৰিয়ানীত হৈছিলে দিল্লীটো, প্ৰথম ফাৰ্ষ্ট মই অগ্নিবীৰ মানে এনেকৈ এপ্লাই কৰিছিলোঁ। তাৰপিছত তাত ৰানিঙত মানে এনেকৈ বেয়া হৈ গ'ল, ডকুমেণ্টত ওলাই গ'ল, তাৰপিছত বহুত বেয়া লাগিলে, বহুত একদম বহুত বেয়া লাগিলে মানে। তাৰপিছত আকৌ আহি কিনে মই আৰু নেক্সট টাইম ট্ৰাই কৰিম বুলি এনেকৈ হ'লেও নিজৰ হেৰিটো কৰি থাকিলোঁ আৰু কামটো না। তাৰপিছত এনেকৈ ধৰক নেক্সট টাইম ৰেলী ওলালে আপোনাৰ তেজপুৰত, তাত তেজপুৰ মিছামাৰি, তাৰপিছত তাতে গ'লোঁ। তাৰপিছত এনেকৈ ৰেলী হ'ল, ডকুমেণ্ট ৰানিং চানিং চব পাছ হ'ল, পাছ এনেকৈ পাওঁ। পষ্টিং ক'ত দিছে? পষ্টিংটো আপোনাৰ অৰুণাচল টাৱাং, টাৱাঙত দিছে।
মই গাঁও মানুহ সবক মানে ধন্যবাদ জানাইছো মোক এনেকে আদৰাৰ কাৰণে বহুত ভাল লাগিছে। নতুন প্রজন্ম কি কবা নতুন লড়া ছোৱালী কি কবা বহুতে এনেকে কিবা মানে ফেল ফেলার হয়ে গেলে মানে অলপ করে কিনে এৰি দিয়ে তো এনেকে কৰিব নালাগে যেতিয়ালৈকে নহয় মানে কৰি থাকিব লাগে। তেজপুৰত সাক্ষাৎকার দি নিযুক্তি লাভ কৰি শ্বিলঙত প্ৰশিক্ষণ গ্ৰহণ কৰি থকা ৰোহনে কুমচাংস্থিত স্বগৃহত উপস্থিত হোৱাৰ পিছতেই চাহ শ্ৰমিক ৰাইজৰ লগতে বিভিন্নজনে জনালে বিপুল আদৰণি। কুমচাং চাহ বাগিচাৰ দুই নম্বৰ শ্ৰমিক লাইনৰ চাহ শ্ৰমিক ৰাজাৰাম বেনিয়া আৰু ৰণুমাই বেনিয়াৰ পুত্ৰ ৰোহন বেনিয়াই ভাৰতীয় সেনাত নিযুক্তি পোৱাৰ আনন্দতে স্থানীয় ৰাইজে বাটে পথে পুষ্পবৃষ্টি ফুলৰ মালা পিন্ধাই এক বৃহৎ ৰেলী কৰি স্বগৃহলৈ আদৰি আনে। উল্লেখ্য যে ৰোহনে বৰ্তমান ভাৰতীয় সেনাৰ অগ্নিবীৰৰ অসম ৰেজিমেণ্টত অৰুণাচল স্কাউটৰ জোৱান হিচাপে যোগদান কৰিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।